যুব ব্যৱসায়ী অনিমেষ ভূঞাৰ মৃত্যুত শোক প্ৰকাশ কৰিছোঁ, পৰিয়াললৈ সমবেদনা জনাইছোঁ আৰু অতি দুৰ্ভাগ্যজনক কথা, দিন দুপৰতেই এনেকৈ এজন যুৱকক হত্যা কৰা হ'ল। অতি অমানৱীয় ঘটনা। আমাৰ অসমীয়া সমাজত এনেকুৱা ঘটনা এতিয়া অতি সহজলভ্য হৈ পৰিছে। ইয়াৰ কাৰণ কি এইখিনি আমি জানিব লাগিব। অকল আমি ঘটনাটো হোৱাৰ পিছত আৰক্ষীক তদন্ত, কঠোৰ শাস্তি আৰু দুখ প্ৰকাশ কৰিলে মই ভাবোঁ নহ'ব। শিক্ষামন্ত্ৰী ডাঙৰীয়া আজি গৈছে বুলি গম পাইছোঁ তালৈ। মই ভাবোঁ যে আমাৰ গুৱাহাটীতে আজিকালি সামাজিক অধ্যয়নৰ টাটা ইনষ্টিটিউট অফ ছ'চিয়েল ছায়েন্সৰ নিচিনা অনুষ্ঠানো আছে। গোটেই অসমৰ সামাজিক পৰিৱেশটো অধ্যয়ন কৰা প্ৰয়োজন হৈছে। এটা চৰকাৰীভাৱে ষ্টাডি এটা কমিশ্যন কৰিব লাগে। কিছুদিন আগত পাহাৰত হৈছিল, তেতিয়া কিবা কোৱা হৈছিল, তাৰপিছত আজিকালি অতি সহজতে আমাৰ দেখা যায় যে এছামে কি কাৰণত নাজানো আইন হাতত তুলি লয় বা কথাখিনি শুনিবলৈ যত্ন নকৰে, নিজৰ যিটো উচিত বুলি ভাবে সেইটোকে মানে কৰিব বিচাৰে। আৰু যোৱাকালি তেওঁৰ লগতে প্ৰতিদিনৰ সাংবাদিক আৰু এজন যুৱকৰো তাত যথেষ্ট আঘাতপ্ৰাপ্ত হৈছে। গোটেই ঘটনাখিনি দিন দুপৰতে হ'ল, দুৰ্ভাগ্যজনক। সেই গতিকে মই ভাবোঁ যে আমাৰ পাঠ্যক্ৰমবিলাকো চাব লাগে, তাত আমাৰ কি শিক্ষা দি আছোঁ। আৰু এই ঘটনাটোৰ এটা বুলি ল'ব নালাগে, এনেকুৱা প্ৰৱণতা আহি আছে অসমত দেখা পাইছোঁ। আমি অলপ কথাতে উত্তেজনা হয় মানুহৰ, ইয়াৰ কি সামাজিক কথা আছে এই গোটেইবিলাক চাব লাগিব। কালি এটা কথা হৈছে যে তাত পুলিচ নাই বুলি কৈছে, ইতিমধ্যে কেইবাজনো কৈছে যে মুখ্যমন্ত্ৰীৰ কেইবাটাও কালি অনুষ্ঠান আছিলে, তালৈ আৰক্ষী যথেষ্ট যাবলগীয়া হ'ল আৰু একেবাৰে কাষতে। পুলিচটো মই যেতিয়া অহা যোৱা কৰোঁ সেইটো অঞ্চলত যিডোখৰ জেগাৰ কথা কৈছে, ভোগদৈ দলঙৰ ওচৰৰ পৰা গড়ালিলৈকে গোটেই পথছোৱাত তাতে যথেষ্ট পুলিচ থাকে যিকোনো সময়তে, কাৰণ তাতে বোধ কৰোঁ এখন তাতে হোলচেল বজাৰো আছে, বিভিন্ন ব্যৱসায়িক প্ৰতিষ্ঠান আছে, তেওঁলোকো কিবা বস্তু কিনিবলৈ গৈছিল বুলি শুনিছিলোঁ। সেই গতিকে যোৰহাটৰ অন্যতম ব্যস্ত অঞ্চল, তাত যথেষ্ট যান বাহনৰ যানজঁট লাগি থাকে, সেই গতিকে পুলিচ নথকাটো হ'ব নালাগিছিল। কিন্তু এই যে মানে আমি বিভিন্ন মানুহ গ'লে চৰকাৰীভাৱে পুলিচ বন্দোবস্ত বুলি যিটো কয়, গোটেই সাধাৰণ দায়িত্বখিনি এৰি পেলাই বিশেষ ব্যক্তিৰ নিৰাপত্তাৰ বাবে পুলিচক লৈ যোৱা হয়, সেইটো এটা অন্যতম কাৰণ হ'ব পাৰে। সেই গতিকে গোটেই কথাবিলাক চোৱা উচিত। আৰু প্ৰশাসনিকভাৱে আৰু পুলিচৰ কোৱা হয়, বিভিন্ন চুপাৰিছ দিয়া আছে, এটা সময়ত পুলিচৰ সংস্কাৰৰ কথাও কোৱা হয়, এইখিনি কৰা উচিত। মোৰ নিজৰে মনত পৰে, মোৰ আজি কেইবাবছৰো আগত যোৰহাটত ড্ৰাগছৰ কথাটো এতিয়া ইমানকৈ ওলাই আছে। মই প্ৰথমবাৰ বিধায়ক হৈ আহোঁতেই খুব সম্ভৱ মই নাৰ্কটিক কণ্ট্ৰল ব্যুৰোলৈ ইমেইল দিছিলোঁ, যোৰহাটৰ পুলিচ প্ৰশাসনকো যোৰহাটত ড্ৰাগছৰ উপদ্ৰৱ হৈছে এই কথাটো কৈছিলোঁ। কিন্তু সেইখিনি সময়ত মই তাৰ কোনো ভাল সুফল পোৱা নাছিলোঁ, নাৰ্কটিক্স কণ্ট্ৰলৰ পৰাই হওক বা অসম আৰক্ষীৰ পৰা। সেই গতিকে এনেকুৱাবিলাক সামাজিক ব্যাধিবিলাক, এইবিলাকৰ ক্ষেত্ৰত আমাৰ ভাল, এতিয়া সকলো ক্ষেত্ৰতে কোৱা হয় ISO মানে ষ্টেণ্ডাৰ্ড অপাৰেটিং প্ৰচিডিউৰ, এইবিলাকৰ কথা আমাৰ প্ৰশাসনৰ ক্ষেত্ৰত এইবিলাক আৰু অধিক সংস্কাৰ কৰা দৰকাৰ। আৰু এই ঘটনাটোৱে শেষ হওক তাকে কামনা কৰোঁ। সেই গতিকে মই ভাবোঁ যে গোটেই সামাজিক অধ্যয়ন এটাও দৰকাৰ ইয়াৰ লগত। কমলাক্ষ দে এটা কথা কৈছে যে যিটো প্ৰদীপ দত্ত ৰয় পক্ষত তেওঁ কৈছে, গতিকে আপোনালোকৰ পৰা উত্তৰ বিচাৰিছে, মন্ত্ৰী পীযুষ হাজৰিকাই বিচাৰিছে, মুখ্যমন্ত্ৰীয়ে বিচাৰিছে, মানে নাই নিশ্চিতভাৱে এইবিলাক কথা চাওক। এইবিলাক মই যোৱাকালি বোধ কৰোঁ মই কৈছোঁ, দুদিনমান আগত মোৰ এটা বক্তব্যত মই কৈছোঁ যে আমাৰ মূল সমস্যা আছে প্ৰকৃততে অন্য কেতবোৰ, সেইবিলাকৰ পৰা বিভিন্ন সময়ত প্ৰশাসনিকভাৱেই চৰকাৰী ষড়যন্ত্ৰ কৰি কিছুমান ঘটনা কৰা হয় যিবিলাক সমাজৰ বাবে ক্ষতিকাৰক হয়। এতিয়া মই কেতিয়াও অসমীয়া ভাষাৰ ছাইনবোৰ্ড অপমান কৰাটো, অসমীয়া ভাষাক অপমান কৰাটো নিবিচাৰোঁ। কিন্তু আমাৰ ৰাজ্যত কিছুমান আইন প্ৰণয়ন কৰা হৈছে, মুখ্যমন্ত্ৰীয়েও সেই বিষয়ে জানে আৰু মন্ত্ৰীসকলেও জানে, প্ৰশাসনিক বিষয়াসকলেও জানে। এতিয়া আজিকালি হোলচেল গোটেই বাহিৰৰ ঠিকাদাৰক বয় বস্তুবিলাক দি দিয়া হয়,
খুব সম্ভব ব্যানার লগাবলে দিয়া হয়েছে কাবাক যে একটা ভাল কন্ট্যাক্ট দিছে যে প্রধানমন্ত্রী জল জীবন, কারণ ইনফরমেশন আইইসি বলে একটা কম্পোনেন্ট আছে আর এডভার্টাইজমেন্টের ক্ষেত্রে আপনাদের দেখিছে কেনে কিমান টাকা আজিকালি ব্যয় করা হয়, সেই গতি কত কি স্থান কাল পাত্র নাভাবি পেলায় বোধ করো এনেকা কাম করেছে। তাত যদি দ্বিভাষিক এখন ব্যানার লগার কথা আছিল সরকারি নিয়ম অনুসরি সেটা নকরাটো একটা ভুল, সেই গতি মানে প্রদীপ রায় কেউ প্রটেকশন নিদো, তেওঁ অসমীয়া ভাষাক যদি অপমান করেছে অসমীয়া ভাষার বিষয়ে বেয়া কথাখিনি কৈছে তারবাবে যেটা শাস্তি হব লাগে হব লাগিব, কিন্তু তারবাবে বেলেগ নিশ্চয় ধারা থাকিব, কিন্তু সেডিশন বলে কৈছে দেশদ্রোহিতা, দেশদ্রোহিতা এটা সংবিধান স্বীকৃত ভাষার বিষয়টো মাত মাতিলে হবনে নহয় মই অলপ নাজানো, সেই গতি কিছুমান সরকারিভাবে কি জানি উত্তেজনা বৃদ্ধি করব বিচাৰে, এইবিলাক করা উচিত নহয় সরকারি পক্ষকে মই সেই গতি ইয়ার বাবে তদন্তর আওতালে আহিব লাগে কোনে তাত সেখন দিবলে কৈছিল। মানে কমলাক্ষ কোয়াটো আপনি হসা বলি ভাবে নাকি যে কমলাক্ষ কি কৈছে মই নাজানো, মই ইমানকে টিভি সিভি চাই না থাকো, মই টিভি চাই নাই কমলাক্ষে কি কৈছে নাজানো, কিন্তু মই অসমীয়া ভাষা অপমান কৰাটো নিবিচাৰো, সেই গতিকে নিজৰ মাকক ভাল পায় বুলি অন্যৰ মাকক গালি দিব নোৱাৰে সেইটোও মই বিশ্বাস কৰোঁ। বৰাকত মানে কংগ্ৰেছৰ স্থিতিটো সলনি নেকি, মানে ৰাজীৱ ভৱনত বেলেগ বৰাকত বেলেগ খেলি এনেকুৱা কথা মই নাজানো, মই গম পোৱা নাই, সভাপতিক সুধি ল'ব এইখিনি কথা, মই মোৰ ফালৰ পৰা ক্লিয়াৰ কথা কৈছোঁ, মই যিখিনি কওঁ মই আইনৰ ভিতৰত গণ্ডীৰ ভিতৰত থকা কথাখিনি কওঁ, অসমত যেনেকুৱা দ্বিভাষিক সূত্ৰ চাৰি ভাষাৰ কথা কৈছে, এতিয়া মই শুনিছোঁ যে আপচুৰ অধিৱেশনত কৈছে যে চাৰিটা ভাষা নালাগে ক'তো হোৱা নাই, সেই গতিকে এইবিলাক কথা লৈ চৰকাৰে চিন্তা কৰিব লাগিব, যোৰা তাপলি মৰা ঘৰৰ মানে কিছুমান মানুহে আৰু ওপৰত তিৰপালত হেৰি নোৱাৰিলে আলকাতৰা লগাই বা তলত টৌ লৈ চৰিয়ালৈ ঘূৰি ফুৰে বৰষুণৰ পানী ক'ত পৰিছে চাবলৈ, তেনেকুৱা যোৰা তাপলি কৰা কাম যাতে চৰকাৰখনে নকৰে, ভাল কাম কৰক আমি লগত আছোঁ।